আমি টাই আহোম যুৱ পৰিষদ টাইপা সদিয়া মহকুমা সমিতি উদ্যোগত কেন্দ্ৰীয় সমিতিৰ সহযোগত চাউলুং চুকাফা চুকাফা বহুমুখী কল্যাণ সমিতিৰ সৌজন্যত অসম ফুটবল সন্থাৰ তত্ত্বাৱধানৰ লগতে ৰাইজৰ সহযোগত ৰাজ্যিক পৰ্যায়ত ফুটবল প্ৰতিযোগিতা দ্বিতীয় বৰ্ষৰ কাৰণে আমি আৰম্ভ কৰিবলৈ লৈছোঁ। অহা 16 অক্টোবৰৰ পৰা নিৰ্ধাৰিত কৰা হৈছে। আমি পৰাপক্ষত 16টা টীমক আমন্ত্ৰণ জনাম, আমন্ত্ৰণ জনাইছোঁ, বেছিকৈ কৰিছোঁ। বিশেষভাৱে আমি 16টা টীমৰ পৰিকল্পনা কৰিছোঁ, এইটো অসমৰ ৰাজ্যিক ভিত্তিত হ'ব। আমি 8খন প্ৰথম পৰ্যায়ৰ খেল ইয়াতে পাতিম শদিয়াতে, তাৰপাছত 2খন তিনিচুকীয়াত, 1খন নাহৰকটীয়াত আৰু 1খন আমাৰ চৰাইদেউ সোণাৰীত পতাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। তো এইখিনি আজি আমি এখন এই সংক্ৰান্তত এখন গুৰুত্বপূৰ্ণ কাৰ্যনিৰ্বাহ পাতিছোঁ, 3টা বজাত এতিয়া আৰম্ভ হ'ব। গোটেইখিনি কাৰ্যক্ৰমটিকে আমি সুন্দৰভাৱে তাত আলোচনা কৰিম। বাজেটটো সঁচা কথা ক'বলৈ গ'লে প্ৰায় বিগ বাজেটে হৈছেগৈ, প্ৰায় 20 লাখ টকাৰ অলপ ওপৰলৈ যাবগৈ। এইখিনি আমি কেনেধৰণে ব্যৱস্থা কৰিব পৰা যাব সেইখিনি চিন্তা চৰ্চা কৰি আছোঁ। নিশ্চিতভাৱে সাফল্যমণ্ডিত হ'ম বুলি ভাবিছোঁ আপোনালোকৰ সহায় সহযোগ, লগতে আপোনালোকৰ চেনেলৰ জৰিয়তে এই চুকাফা কাপখন যাতে সুন্দৰভাৱে গোটেই অসমতে প্ৰচাৰ হয় তাৰ বাবে আপোনালোকক আন্তৰিকতাৰে অনুৰোধ জনাইছোঁ আৰু আপোনালোকে একান্ত সহযোগিতা কামনা কৰিছোঁ। প্ৰাইজ আমাৰ প্ৰথম পুৰস্কাৰটো 1 লাখ টকাৰ, দ্বিতীয়টো 60,000, তৃতীয় পুৰস্কাৰ এটা আছে, এইটো জেষ্ট টীমৰ 25,000, বাকী 5টা 4টা আছে 10,000 ইচ। তাৰে প্ৰথমটো আমাৰ বিধায়ক মহোদয় বলিন চেতিয়াদেৱে দিছে, দ্বিতীয়টো আমাৰ উদীয়মান আমাৰ কণ্ট্ৰেক্টৰ বিশ্বজিৎ গগৈদেৱে দিছে 60,000, তৃতীয়টো আমাৰ ধৰণী সিং, তেখেতো কণ্ট্ৰেক্টৰে হয়, তেখেতে 25,000 টকাৰ এটা পুৰস্কাৰ দিয়াৰ ব্যৱস্থা কৰিছে। বাকী 5টা ৰাজেন দিহিঙীয়া বিধায়কৰ নমিনি আৰু বিপিন গগৈ চাপাখোৱা পৌৰসভাৰ উপসভাপতি, তাৰপাছতে 1টা হ'ল মই নিজেই দিছোঁ। এনেকৈ কৰি 5টা আমি, আৰু 2টা কোন হেৰি আছিল ন, এই গোটেই পুৰস্কাৰকেইটা তেনেধৰণে সহযোগিতা আগবঢ়াইছে। আমি আন্তৰিকতা তেখেতলোকক ধন্যবাদ দিছোঁ। আৰু যোৱাকালি আমি আমাৰ অসম চৰকাৰৰ ৰাজ্য আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী চৰ্দাৰ যোগেন মোহন দাসক সাক্ষাৎ কৰিছিলোঁ, ৰাজহ তেখেতক সাক্ষাৎ কৰিলোঁ। তেখেতে প্ৰতিশ্ৰুতি দিছে আমি এই খেলখনত সুন্দৰভাৱে সহযোগিতা আগবঢ়াম, সেইখিনি খুব ভাল লাগিল তেখেতৰ পৰা। আৰু নিশ্চিতভাৱে চুকাফাৰ যিটো আদৰ্শ, সেই আদৰ্শই যাতে শদিয়াৰ পৰা আৰম্ভ হওক, পুনৰ এখন সুন্দৰ সমাজ ব্যৱস্থাৰে খেলৰ জৰিয়তে আমি কৰিব পাৰোঁ, এইখিনি উদ্দেশ্য আগত ৰাখি আমি পাইপাৰসমূহ কৰ্মকৰ্তাৰ জৰিয়তে আমি আগবাঢ়িব বিচাৰিছোঁ।